হয়, প্ৰথমে জনাইছোঁ ইংৰাজী নৱবৰ্ষ 2024ৰ শুভেচ্ছা। মই মন বিকাশ বৰগোহাঁই এই মুহূৰ্তত উপস্থিত আছোঁ ঐতিহাসিক হাবুঙৰ বাকৰিত। আৰু আজি পহিলা জানুৱাৰী দিনটোত দেখা গৈছে ঐতিহাসিক হাবুঙৰ বাকৰিটো, ভক্তপ্ৰাণ ৰাইজৰ ভিৰ। আৰু ইতিমধ্যে হাবুঙৰ যি চাউচেনলেন আছে, চাউচেনলেনত বিভিন্নজন ভক্তপ্ৰাণ ৰাইজে ইতিমধ্যে এই যি আচলতে ঐতিহাসিক স্থলত ইতিমধ্যে তেওঁলোকে সেৱা অৰ্চনা আগবঢ়াইছে। পুৱাৰে পৰা ভক্তপ্ৰাণ ৰাইজৰ ভিৰ। মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ পোনে পোনে মই সহযোগীকেইটা দৃশ্য দেখাবলৈ অনুৰোধ কৰিছোঁ যে ইতিমধ্যে এই পুৱাৰ ভাগতো কিন্তু শ শ ভক্ত ভক্তপ্ৰাণ ৰাইজে ইতিমধ্যে এই ঐতিহাসিক হাবুঙৰ বাকৰিত সেৱা অৰ্চনা পূজা অৰ্চনা আগবাঢ়ি আহিছে। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এয়া হাবুং চাউচেনলেনত। ইতিমধ্যে বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বা ভক্তপ্ৰাণ ৰাইজ ইতিমধ্যে ইয়ালৈ আগমন ঘটিছে। দৰ্শনাৰ্থীসকল আহিছে, তেওঁলোকৰ পৰিয়াল স্বজনক লৈ ইতিমধ্যে তেওঁলোকে যিহেতু পূজা অৰ্চনা আগবঢ়াইছে, মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। তেওঁলোকে যিহেতু ইয়াত যিসকলে আচলতে পূজা অৰ্চনা আগবঢ়ায় তেওঁলোকে বিভিন্ন পন্থাৰে তেওঁলোকে মাহ প্ৰসাদৰ শৰাই অথবা যি আচলতে আহোম ৰীতি নীতি পন্থাৰ মাজেৰেও বিভিন্নজনে সেৱা পূজা অৰ্চনা আগবঢ়ায়। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ কাৰণ যিহেতু আজি পহিলা জানুৱাৰী আৰু আচলতে ভগৱানৰ ওচৰত তেওঁলোকে প্ৰাৰ্থনা বিচাৰিছে, ফুৰাৰ ওচৰত যাতে তেওঁলোকে প্ৰাৰ্থনা বিচাৰি আহিছে, সেৱা বিচাৰি আহিছে, নিবেদিছে। কাৰণ বছৰটোৰ আৰম্ভণি যাতে সকলোৰে বাবে কুশল মংগল হওক, আমিও তাকেই কামনা কৰিছোঁ। আৰু এই মুহূৰ্তত আমাৰ সৈতে এই বা এগৰাকী অসমৰ স্বনামধন্য ব্যক্তি ডক্টৰ পুষ্প গগৈ আছে। আমি তেখেতকো ছাৰ আপোনাক প্ৰথমেই ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিহেতু ৰাতি পুৱাই আপুনি এই হাবুঙৰ চাউচেনত আমাক দেখা পাইছোঁ, কেনেধৰণৰ এই 2024লৈ আশা আৰু আপোনাৰ পৰিকল্পনা কি? প্ৰথমে আপোনালোকৰ নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ, কেৱল মোকে নহয় আপোনালোকো জনাইছোঁ। আৰু নৱবৰ্ষৰ দিন বুলি নহয়, প্ৰায় হাবুঙলৈ আহিয়ে থাকোঁ, কিন্তু আজিৰ দিনটো স্পেচিয়েলি ইয়ালৈ আহিছোঁ আৰু দেখিছোঁ বহুত দৰ্শনাৰ্থী ভক্ত আহিছে, ইয়াত পূজা অৰ্চনা কৰিছেহি, বৰ আনন্দিত হৈছোঁ। আৰু কোনোবাই বহুত মানুহে সুন্দৰকৈ মুগা পাটৰ কাপোৰ এনেকুৱা ড্ৰেছ পিন্ধি পোচাক পিন্ধি আহিছে, কিছুমানে আহোম পাগুৰি চাগুৰি এইবিলাক লৈ আহিছে, খুব সুন্দৰকৈ হৈছে। আৰু কুকুৰা বহুতে থাম কৰিছে, মানে ভালকৈ পূজা দিছে এতিয়া। আৰু আজি নৱবৰ্ষৰ দিনত যে ইমান মানুহ আহিব এলাও ভবা নাছিলোঁ। ৰাতিপুৱা একেবাৰে প্ৰায় 8টামান বজাৰ পৰা মানুহ আহিছে আৰু এইটো বৰ শুভ লক্ষণ। আৰু মইতো বিশেষ টাই ভাষা সংস্কৃতি চৰ্চা কৰা মানুহ হিচাপে এই 40-50 বছৰ ভিতৰত যিখিনি মানে টাই ভাষা সংস্কৃতিৰ কাৰণে মানুহে আগ্ৰহ দেখুৱাইছে, এইটো দেখি মই অভিভূত হৈছোঁ। আপোনাৰ এই নতুন বছৰটোক লৈ কি পৰিকল্পনা আছে? মোৰ নিজৰ পৰিকল্পনা নাই, মই কাম কৰি আছোঁ আৰু, মানে এইটো তেনেকৈ নাই কৈছোঁ কেইবাখনো 5-6খনমান কিতাপ উলিয়াবলৈ যত্ন কৰি আছোঁ, ওলাব। গতিকে মোৰ আত্মজীৱনীখন লিখি আছোঁ, এই বছৰতে উলিয়াম। আৰু মোৰ চিত্ৰৰ ওপৰত এখন কিতাপ মই কৈছোঁ, সেইখন হৈছে, অনুবাদ হৈ গ'ল, ছপা কৰি উন্মোচন কৰিব লাগে। এনেকৈ কিছুমান কাম কৰি আছোঁ আৰু। এয়া আছিল বিশিষ্ট টাই গৱেষক, টাই পণ্ডিত ডক্টৰ পুষ্প গগৈ। আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে তেওঁৰ বছৰটোৰ পৰিকল্পনা, তেওঁ প্ৰায় 5-6খন গ্ৰন্থ তেওঁৰ যিহেতু তেওঁ ইতিমধ্যে সাজু কৰি ৰাখিছে, তেওঁৰ নিজৰ আত্মজীৱনী তেওঁ সাজু কৰিছে। হাবুং উন্নয়ন পৰিচালনা সমিতিৰ সাধাৰণ সম্পাদক আছে। প্রথমে আপোনাক ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কেনেধৰণৰ এটা পৰিৱেশ আজি? প্ৰথমে মই আপোনালোকৰ News18 অসমলৈ সমূহ কৰ্মকৰ্তালৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ যোগেদি, আপোনালোকৰ যোগেদি অসমৰ সকলো ৰাইজলৈ, সকলো জাতি জনগোষ্ঠীৰ সকলো ৰাইজলৈ মই নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হাবুং উন্নয়ন পৰিচালনা সমিতিয়ে আমি অভিভূত হৈছোঁ। আজি নতুন বছৰৰ মানুহৰ আৰু সমাগম হাবুঙত বহুত ভিৰ দেখিছোঁ আৰু ৰাইজৰ মনোকামনা পূৰণ হওক এয়াই আমি কামনা কৰিছোঁ। নতুন বছৰ আমাৰ পৰিকল্পনা, আমি এটা বছৰ মাজত থমকি ৰোৱা আগতে হ'ল যে হাবুংখন আমি চাউচেনাৰায়ণ হলুং হপি বাদ দিয়ে বেলেগ একো বনাব পৰা হোৱা নাই, কিন্তু অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আমি এই নৱবৰ্ষৰ দিনাই আমি তেখেতলৈ নৱবৰ্ষৰ শুভেচ্ছা জনাই আমি তেখেতলৈ হাবুং উন্নয়ন পৰিচালনা সমিতিয়ে অনুৰোধ জনাব বিচাৰিছোঁ। যিখিনি প্ৰকল্প প্ৰস্তুত কৰি আমি তেওঁলৈ পঠিওৱা হৈছে, সেইখিনি কম সময়ৰ ভিতৰতে যাতে আমি সেইখিনি কাৰ্যক্ষম কৰি তুলিব পাৰোঁ। টাইম মিউজিয়ামটো ইতিমধ্যে তেখেতে কৰি দিছে, আমাৰ এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল হৈ গৈছে, সেইটো আমি কম দিনৰ ভিতৰতে যাতে আৰম্ভ কৰিব পাৰোঁ। আৰু বিভিন্ন প্ৰকল্প আছে, ৰাস্তাবিলাক আছে, ইয়াৰ অডিটৰিয়াম আছে, এইবিলাক সকলোবিলাক আধাৰুৱা কাম হৈ আছে, সেইবিলাক যাতে পূৰ্ণাংগ আমি এই নতুন বছৰটোৰ ভিতৰতে যাতে আমি কৰিব পাৰোঁ, তাৰ বাবে আমি ফুৰাতাৰাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু সমগ্ৰ অসমৰ জনজাতীয় জনগোষ্ঠীয় সকলো ৰাইজক এটাই আমি
প্ৰাৰ্থনা কৰিম আজি হলং হফি তৰফ হাবুং হলং হফিৰ পৰা যে সকলোৱে ভাতৃত্বভাৱেৰে প্ৰেমৰ ভাৱেৰে আমি জীয়াই থাকোঁ, অসমখন আমি একতাৰ এনাজৰে বান্ধো। স্বৰ্গদেউ চাউলুং চুকাফাৰজীৰ বিজড়িত এই হাবুং হাবুঙৰ পৰা আহ্বান জনাইছোঁ সকলোৱে যাতে কুশল মংগলে থাকক আৰু সকলোৱে সকলোৰে কথা এবাৰ ভাবক। হয়, নিশ্চিতভাৱে এয়া যিহেতু পৰিচালনা সমিতিৰ সাধাৰণ সম্পাদক বাবুল বুঢ়াগোহাঁই ইতিমধ্যে কৈছে হাবুঙৰ এই হলুং হপিৰ পৰা বা ৰাজ্য আচলতে ভাতৃত্বভৰা এনাৰ্জিডাল সুদৃঢ় কৰিব লাগিব আৰু চাউলুং চুকাফাৰ যি ইতিহাস বিজড়িত এই চুকাফাৰ দ্বিতীয় ৰাজধানী হিচাপে পৰিচিত এই ঐতিহাসিক হাবুঙৰ বাকৰিত আজিও যিহেতু পুৱাৰ পৰা ভক্তমান ৰাইজৰ ভিৰ দেখা গৈছে আৰু সামগ্ৰিকভাৱে হাবুঙৰ এই বাকৰিলৈ এই পহিলা জানুৱাৰী দিনটোত কিন্তু যিধৰণে আচলতে জনতাৰ সোঁত ববলৈ আৰম্ভ কৰিছে নিশ্চিতভাৱে এয়া আশাৰ ৰেঙনি, কাৰণ ই এক পৰ্যটন স্থলী হিচাপে ইতিমধ্যেই প্ৰচাৰ আৰু প্ৰসাৰ লাভ কৰিছে আৰু সমগ্ৰ ৰাজ্যতে পৰিচিতি লাভ কৰিছে। দেশী বিদেশী পৰ্যটকো এই অঞ্চললৈ আহে আৰু বিভিন্নজনে ইয়াতে আজি যিহেতু পূজা অৰ্চনা আগবঢ়াইছোঁ, আমিও যিহেতু নৱবৰ্ষৰ এই পহিলা দিনটোত আমি হাবুঙৰ দৃশ্য দেখুৱাইছোঁ আৰু এনেধৰণেই এয়া দেখে হালুং হলুফি দৃশ্য সমান্তৰালভাৱে ইয়াৰে যিহেতু যি আচলতে চাকি জ্বলাবলৈ যি আচলতে তেওঁলোকৰ ঘৰ আছে যে তাতো বিভিন্নজনে নিজৰ সেৱা অৰ্চনা আগবঢ়াইছে, এনেধৰণে এটা দেখা গৈছে পৰিৱেশ যে হালো এইধৰণে হাবুঙৰ বাকৰিটো আজি দেখা গৈছে ভক্তমান ৰাইজৰ ভিৰ আৰু আমি নৱবৰ্ষৰ পুনৰবাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই প্ৰথম পহিলাৰ দিনটোত নৱবৰ্ষৰ পহিলা দিনটোত এই হাবুঙৰ বাকৰিত দেখা গৈছে ভক্তমান ৰাইজৰ ভিৰ। বাইট গরু কার লোরে।